দিনৰ পিছত দিন, মাহৰ পিছত মাহ, বছৰৰ পিছত বছৰ, সময় বাগৰি গৈ আছে। এই কপি বিচৰাৰ কাৰণে এটা দিন ঠিক কৰে, সেই এপ্লিকেশ্যনখন ল'বৰ কাৰণে এটা ডেট, এপ্লিকেশ্যনখনৰ হিয়াৰিঙৰ কাৰণে এটা ডেট, এপ্লিকেশ্যনখনৰ জাজমেণ্টৰ কাৰণে এটা ডেট, বিচাৰকে এটা হুকুম দিব সেইটোৰ কাৰণে এটা ডেট, এই আবেদনৰ ওপৰত শুনানি হ'ব তাৰ কাৰণে এটা ডেট, জাজমেণ্ট হ'ব তাৰ কাৰণে আৰু এটা ডেট, সাক্ষী নাপায় সাক্ষীৰ কাৰণে ৰখি থাকিব লগা হ'ল এটা গ'ল দিন, যদি সাক্ষী আহিল উকিল নাহে তাৰ কাৰণেও এটা দিন গ'ল, যদি চৰকাৰী পক্ষৰ উকিল আহিল আকৌ বিপক্ষৰ উকিল নাহিল তাৰ কাৰণেও এটা দিন গ'ল। কাইলৈ 8 জুন, অসমবাসীয়ে পাহৰিব নোৱাৰা এটা তাৰিখ, এটা ভয়ংকৰ দুঃস্বপ্ন। 5 বছৰৰ পূৰ্বৰ সেই দুঃস্বপ্নই এতিয়াও খেদি ফুৰে। কাইলৈ অভিনীল হত্যাকাণ্ডৰ 5টা বছৰ। কোনো ধৰণৰ উদ্দেশ্য নাই, কোনো ধৰণৰ আশা নাই, ভৰসা নাই, জীয়াই আছোঁ, ভগৱানে জীয়াই ৰাখিছে কাৰণে জীয়াই আছোঁ। সন্তানক হেৰুওৱা দুখুনী মাতৃৰ বুকুৰ বেথা, অহৰ্নিশে পুত্ৰ অভিজিতক সোঁৱৰি থকা পিতৃ মাতৃৰ বেথা, গোটেই দিনটো কিবাকৈ পাৰ কৰি যেতিয়া ৰাতি শুবলৈ যাওঁ তেতিয়া মোৰ হঠাৎ মনত পৰি পেলাই মই হাহাকাৰ কৰি উঠে মোৰ বুকুখন। গতিকে তেতিয়া মই ভাবোঁ যে ইহঁতকেইটাই কিয় জীয়াই আছে, ল'ৰা ডকুমাৰী ইহঁতকেইটাতো জেলৰ ভাত খাই লৈ আৰামত বহি মেলি জেলৰ ভাত খাই পেলাই জীয়াই আছে, গতিকে এইটো আৰু কিমান দীঘলীয়া হ'ব। মাজে মাজে সন্দেহো হয় কিবা পাকত পৰি সিহঁতি বাৰু বাচি যাব নেকি। মই কোনো ধৰণৰ সকাহ পোৱা নাই, এতিয়া মানে লাহে লাহে মোৰ অকণমান চিন্তা হৈছে কি হয়, কিবা কি পাকত পৰি হাৰি যাব নেকি, শেষত কিজানি একো নহ'ব নেকি, একেবাৰে শেষটোত কিজানি ইমান আশা কৰি আছোঁ কিন্তু কিবা হয় নে নহয়, মোৰ এতিয়া লাহে লাহে সন্দেহ বাঢ়ি গৈছে আৰু মই খুব হতাশ হৈছোঁ আচলতে। আমি কোনো ধৰণৰ ৰাস্তা বিচাৰি পোৱা নাই, আমি আচৰিত, একেধৰণৰ মোকৰ্দমা, ডক্টৰ দেবেন দত্তৰ মোকৰ্দমাটো আগবাঢ়ি যায় কিন্তু আমাৰ মোকৰ্দমাটো পৰি থাকে। সেই ভয়ংকৰ গণহত্যাৰ গোচৰৰ সাক্ষী আছিল 72 জন, এতিয়ালৈ আদালতত 71 জনৰ সাক্ষ্যদান হৈ গৈছে, কিন্তু বৰ লেহেমীয়া বিচাৰ প্ৰক্ৰিয়া। যিটো সাক্ষীৰ সাক্ষ্যদানৰ প্ৰক্ৰিয়া সেইটো অতি লেহেমীয়া হৈছে, 5 বছৰ এটা কেছ শুনানি পৰ্যায়তে আছে, বাকী কোনো কথাই আগবঢ়া নাই। তথাপিও অভিজিতৰ পিতৃৰ মন্তব্য, ন্যায় নোপোৱা পৰ্যন্ত মনোবল হেৰুৱাই নেপেলাওঁ। মনোবলটো মই হেৰাব নোৱাৰোঁ যেতিয়ালৈকে এই ন্যায়পালিকাই ন্যায়টো নিদিয়ে। মুখ্যমন্ত্ৰীলৈ কাটৰ অনুৰোধ দুয়োটা পৰিয়ালৰ, আমাক যিমান পাৰি সোনকালে ন্যায় দিয়ক। আমাৰ মুখ্যমন্ত্ৰী শ্ৰদ্ধেয় হিমন্ত বিশ্ব শৰ্মাদেৱক আমি দুৰ্ভগীয়া পিতৃ মাতৃয়ে তেখেতক অনুৰোধ কৰিম, তেখেতৰ ফালৰ পৰা যদি কিবা কৰণীয় আছে এই কেছটোত যাতে অগ্ৰগতি লাভ কৰাৰ ক্ষেত্ৰত তেখেতে কৰক, তেতিয়াহ'লে আমি তেখেতৰ ওচৰত নথৈ কৃতজ্ঞতা জ্ঞাপন কৰিম। পুত্ৰসুকে ম্ৰিয়মান কৰা দুয়োখন ঘৰত এক অপূৰণীয় শূন্যতা। পুত্ৰ অভিজিতৰ সকলোবোৰ সামগ্ৰী এনেদৰেই সযতনে থৈ দিছে পিতৃ মাতৃ, দুয়োখন ঘৰতেই একেই নীৰৱতা, একেই শূন্যতা। কেমেৰা পাৰ্চন বিনোদ অধিকাৰী আৰু দেৱাংগ দাসৰ সৈতে অভিলাষ বৰা আৰু ৰূপম দাস, নিউজ লাইভ।